আদিম জনগোষ্ঠীটোৱে জনজাতিকৰণৰ কাৰণে আজিও সংগ্ৰাম কৰি আছে, ধৰ্ণা দি আছে, প্ৰতিশ্ৰুতি পাই আছে, কিন্তু এতিয়াও জনজাতিকৰণ সুদূৰ পৰাগত। আৰু প্ৰভু ভগৱন্তই জানে, আৰু হয়তো আমাৰ দিল্লীৱালাই জানে যে অদূৰ ভৱিষ্যতলৈ এই জনজাতিকৰণ কিমান সুদূৰ পৰাগত নে অতি ভৱিষ্যত। ইয়াত থকা আপুনি মই সুধো নাজানো, আন্দোলন কৰিব পাৰি, বক্তৃতা দি পেলাই টেটু ফালি ফালি আমি বহুত কথা ক'ব পাৰোঁ, কিন্তু যেতিয়ালৈকে আমাক নিদি আমি পাৰিম নোৱাৰো, আমি নোৱাৰো। কিয় নোৱাৰো জানে? এইটো এতিয়া আচল প্ৰশ্ন। মই বাকীবিলাক ক'বলৈ নাযাওঁ, মই বিতোপন মৰাণৰ কথাখিনিৰ পৰা মই যিখিনি ইয়াত শুনি মই মনত জোকেই আছিলোঁ, মই বাকীবিলাক কথা ক'বলৈ নাযাওঁ। গোটেই অসমখনৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ আজি আমি 3,40,00,000 মানুহ। এই 3,40,00,000 মানুহৰ পিছত এই মৰাণ জনগোষ্ঠীৰ লোকসকল গৰিষ্ঠ সংখ্যক এই তিনিচুকীয়া জিলাতে আছে, তাৰপিছত ডিব্ৰুগড়ত আছে, কিছু শিৱসাগৰত আছে, এইফালে লখিমপুৰ আৰু ধেমাজিত আছে। মোটামুটিভাৱে যদি আমি চাওঁ মৰাণ জনগোষ্ঠীৰ মানুহ গোটেই অসমখনত কিমান হ'ব, অতি বেছি 5,00,000ৰ পৰা 7,00,000 চাগে, অতি বেছি চাগে। এই জনগোষ্ঠীটোৰ যিটো ইয়াত অৱদান আছিল, এই যে প্ৰথম জনগোষ্ঠী হিচাপে এই ভূখণ্ডত থকা মানুহ হিচাপে, এই যে মই যিটো ক'লো তেতিয়াৰ শিক্ষা দীক্ষা কিমান আছিল বাদ্য, সাহিত্যৰ ক্ষেত্ৰত কিমান চহকী বাদ্য, 3টা উপাদানৰ ভিতৰত বাকী 2টা উপাদান ভাষা আৰু সংস্কৃতি। মই ক'লো যে এতিয়াও ভাষাটো শুনিলেই গম পায়, এটা সুকীয়া বৈশিষ্ট্য ইয়াত আছে। এই অনুচৰটো পিছফালে যে লাগি যায় আপোনালোকৰ মানুহখিনি, মোৰটো নালাগে। এই অঞ্চলটোৰ মানুহৰ এটা সুকীয়া বৈশিষ্ট্য, আপুনি নলবাৰী আৰু বৰপেটা, আপুনি গম পাব এজন বৰপেটাৰ মানুহ, এজন নলবাৰী মানুহ, কিন্তু দুইখন জিলাটো একেবাৰে লগতে লাগি আছে, কেনেকে গম পায় এজন বৰপেটাৰ এজন নলবাৰী বুলি? অৰ্থাৎ নলবাৰী মানুহজনৰ ভাষাৰ যিটো টিউন বৰপেটাজনৰ লগত, তাৰ শব্দৰ প্ৰক্ষেপণ শৈলীত উচ্চাৰণত পাৰ্থক্য আছে, ইয়াতো সেইটো বস্তু আছে। কিন্তু তাৰ পিছতো যে এই যে নোৱাৰিলে, এতিয়ালৈকে যে এই 75 বছৰ হোৱাৰ পিছতো বাকীবিলাক বাদ দিয়ক, বাকীবিলাক বাদ দিয়ক, এই জনজাতিকৰণটোৱে যে নহ'ল, হোৱা নাই, কিয়